হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মই বনাব লৈছোঁ আজি কণী এটি সোৱাদ লগা ৰেচিপি বলকচোন দেখাইছোঁ আপোনালোকক মই কণী 4টা বইল কৰি মেলি বাকলি গুচাই ল'লোঁ এতিয়া মই কটাৰীখনে মাজে মাজে এফাল এফাল কৰি দিম গোটেইকেইটা কণী আৰু মই লৈছোঁ বাটি এটাতে বিলাহী দুটা মই এটা কাটি মিনি এইখিনি মিক্সিত পিচি আনোগৈ গেছতে টাৱাখন পতাৰ পাছতে তেল ঢালি লৈছিলোঁ তেলখিনি গৰম হোৱাৰ পাছত কণীখিনি মই এনেদৰে দি গৈছোঁ গেছটো মিডিয়াম কৰি পিনি এইখিনি অকণমান ফ্ৰাই কৰি ল'ম মই এতিয়া হাতাখন দি কণীখিনি এনেদৰে পাল্টি মাৰি পিনি লৈছোঁ কণীখিনি ফ্ৰাই কৰি মেলি হৈ গ'ল এতিয়া মই এইখিনি কাঢ়ি লৈছোঁ এইখিনি তেলতে মই পিঁয়াজ এটা কাটি লৈছিলোঁ পিঁয়াজখিনিও দি লৈছোঁ ইয়াত এতিয়া মই পিঁয়াজখিনি অকণমান দি ভাজি ল'ম পিঁয়াজখিনি অকণমান ভজাৰ পাছতে মই নহৰু কেইফুটামান সৰু সৰুকৈ কাটি লৈছিলোঁ সেইখিনিও দি লৈছোঁ ইয়াতে পিঁয়াজ আৰু নহৰুখিনি অকণমান ভজাৰ পাছতে মই মিক্সিত পিচি লোৱা বিলাহীখিনিও দি লৈছোঁ বিলাহীখিনি উতলাৰ পাছতে মই দি লৈছোঁ নিমখ অকণমান আৰু দি লৈছোঁ হালধি অকণমান তাৰ পাছতে দি লৈছোঁ মই কাশ্মীৰ লাল মিৰ্চ পাউডাৰ আৰু ধনিয়া পাউডাৰ অকণমান দি লৈছোঁ আধা চামুচ জালুকো দি লৈছিলোঁ এই গোটেইখিনি এতিয়া মই হাতেৰে ভালদৰে মিক্স কৰি ল'ম মই দি লৈছোঁ এতিয়া পানী অকণমান পানীখিনি দিয়াৰ পাছতে এইখিনি অকণমান উতলিবলৈ দিম অকণমান উতলা হওঁতে মই ফ্ৰাই কৰি লোৱা কণীখিনিও দি লৈছোঁ ইয়াত কণীখিনি দিয়াৰ পাছতে ঢাকোনখন মাৰি এইখিনি অকণমান সিজিবলৈ দিম আৰু এয়া অলপ দেৰি সিজাৰ পাছতে মই দি লৈছোঁ ধনিয়া অকণমান সেইখিনি হৈ গ'ল মোৰ ভাগৰ যদিহে আপোনালোকে এই ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই